নমস্কাৰ, মোৰ নাম সুপ্ৰতীম ভট্টাচাৰ্য আৰু আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল ADRE 1.0। আকৌ আমি আনিছোঁ আপোনাৰ কাৰণে যোনটো মিছেলেনিয়াছ কুৱেশ্যন আছিলে ADRE 1 তো আমি ফাৰ্ষ্ট পাৰ্টৰ কাৰণে ADRE 1 কুৱেশ্যনটো আনিছোঁ, ঠিক আছে। তো আমি কি কৰি আছোঁ, আমি যিমান PYQ আছে সাবজেক্ট ৱাইজ ADRE 1 হৈ যাওক, ADRE 2.0 হৈ যাওক, তাক আমি ছেগ্ৰিগেট কৰি আছোঁ। ছেগ্ৰিগেট কৰি আপোনাক এটা PYQৰ এটা চিৰিজ দি আছোঁ। এইটো আপোনাৰ কাৰণে বহুত বেছি হেল্প কেনেকৈ হৈ যাব কি, বিকজ আপুনি যেতিয়া এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰে তেতিয়া আপুনি PYQ চাবলৈ আপোনাৰ বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায়। আপুনি যেতিয়া PYQ ফাৰ্ষ্ট আপুনি চিলেবাছ চালে মানে চিলেবাছটো চাব লাগিব, তাৰপিছত আপুনি PYQটো চাব লাগিব। PYQটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায়। তো আমি কি কৰিছোঁ, আমি পলিটি ডিফাৰেণ্ট হিষ্ট্ৰীৰ কাৰণে আমি এটা ছাবজেক্ট ৱাইজ আনিছোঁ। তাৰপিছত আমি এটা মিছেলেনিয়াছ আনিছোঁ। মিছেলেনিয়াছ কুৱেশ্যনছ আৰ ভেৰি ইম্পৰ্টেণ্ট বিকজ মিছেলেনিয়াছ কুৱেশ্যনত আপুনি মানে তাত আপুনি মানে আমি ইমান নপঢ়োঁ মিছেলেনিয়াছ, বিকজ স্পৰ্টছ ৰিলেটেড কুৱেশ্যন আহি যাব পাৰে, আপোনাৰ বুকছ ৰিলেটেড কুৱেশ্যন আহি যাব পাৰে। তো তেতিয়া কি হৈ যায়, তেতিয়া আপোনাৰ কাৰণে মিছেলেনিয়াছ বস্তুবোৰ চাবলৈ বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায়। তো এই ছেশ্যনটো আপোনাৰ প্ৰিপাৰেশ্যনৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট। আৰু আপুনি জানে কি ছেপ্টেম্বৰৰ নটিফিকেশ্যন আহিব, ছেপ্টেম্বৰ নহ'লে অক্টোবৰত। তো তেতিয়াৰ কাৰণে আপুনি এতিয়াৰ পৰা আপুনি ষ্টাৰ্ট কৰি দিলে আৰু সৰু সৰু টপিকছ চাই মানে নোটছ বনাবলৈ আৰু আপুনি অলপ প্ৰেক্টিছ কৰিলে আৰু PYQ বাৰ বাৰ প্ৰেক্টিছ কৰিলে, তেতিয়া আপোনাৰ কাৰণে আপুনি বহুত বেছি এজত থাকিব, মানে এটা মানে বহুত মানুহৰ কাৰণে আপুনি এটা সাৰপ্লাছ থাকিব, তো আপোনাৰ কাৰণে এক্সাম ক্লিয়াৰ কৰা বহুত বেছি চান্সেছ বাঢ়ি যাব, ঠিক আছে। তো এইটো হৈ যায় আমাৰ ADRE বেষ্ট চলি আছে, যোনটো আপুনি মাত্ৰ এটকাতে আপুনি এইটো এক্সেছটো ল'ব পাৰে, ঠিক আছে। ADRE বেষ্টটো তাত আপুনি কি পাই যাব, আপুনি তাত পাই যাব লাইভ ৰেকৰ্ডেড ক্লাছেছ পাই যাব, ঠিক আছে। All the subjects covered by GK, GS, English, Maths, Reasoning পাই যাব, এক্সপাৰ্ট ফেকাল্টি পাই যাব, গাইডেন্স আৰু ষ্টাডি মেটেৰিয়েল পাই যাব আমাৰ যোনটো টেলিগ্ৰামত আছে। এই নম্বৰত, এই যোনটো নম্বৰটো আপুনি ইয়াত স্ক্ৰীনত পপ আপ হৈ আছে, এই নম্বৰত আপুনি এবাৰ কল কৰিব, কল কৰি আপুনি চব ডিটেইলছ পাই যাব, ঠিক আছে। বুজি পালে কি কৰা, এতিয়া আমি লেট নকৰি আমি ষ্টাৰ্ট কৰোঁ কুৱেশ্যনছ, ঠিক আছে। তো বস্তুটো হৈছে কি মিছেলেনিয়াছ যোনটো কুৱেশ্যনটো হয়, মিছেলেনিয়াছ কুৱেশ্যন কি হয়, মিছেলেনিয়াছ কুৱেশ্যন কি হয় কি কম্পিউটাৰৰ পৰা এটা ডিফাৰেণ্ট কম্পিউটাৰ মানে স্পৰ্টছৰ পৰা আহি যাব পাৰে, ঠিক আছে। তাৰপিছত আপোনাৰ বুকছৰ পৰা আহি যাব পাৰে, ঠিক আছে। কেপিটালছৰ নেম আহি যাব পাৰে। তো ডেটছ আৰ ভেৰি ৱাইড পাৰ্চপেক্টিভ অফ মানে ষ্টাডি। তো তাৰ কাৰণে আপোনাৰ কাৰণে বহুত টাফ হৈ যায় কি আপুনি চব বস্তু পঢ়িব। তেতিয়া যেতিয়া আপুনি PYQ পঢ়িব, তেতিয়া PYQ যেতিয়া মিছেলেনিয়াছ কুৱেশ্যনৰ PYQ আপুনি চাব, তেতিয়া কি হয় আপোনাৰ ইজি হৈ যাব কোনটো ৰিজন অফ টপিক বেছি মানে হাইলাইটেড হৈ আছে। তো এনেকা মই এই বস্তুটো মানে বুকছ লাষ্ট টাইম বুকছৰ কুৱেশ্যন বেছি আহিছে মানে ফৰ এক্সাম্পল, তেতিয়া আপুনি ক'ব ঠিক আছে মই বুকছৰ কুৱেশ্যন বেছি পঢ়িব লাগিব। তো আপুনি তেতিয়া আজিৰ ৰিলেটেড কাৰেণ্ট এফেয়াৰত আপুনি বুকছৰ ৰিলেটেড কুৱেশ্যনটো বেছি পঢ়িব, ঠিক আছে। ঠিক বুজি পালে আপুনি, ঠিক আছে। কথাটো হৈছে কি এখন এতিয়া কথাটো হৈছে কি কুৱেশ্যনটো কি হৈ যায়, কুৱেশ্যনটো হয় কি হোৱাট ডাজ LAD ষ্টেণ্ড ফৰ ইন দ্য MPLD স্কিম। এইটো এটা স্কিমত কি হৈ যায়, লোকেল এছেট ডেভেলপমেণ্ট, লোকেল এৰিয়া ডেভেলপমেণ্ট, লিডিং এছেট ডেভেলপমেণ্ট, লোকেল এৰিয়া ডিষ্ট্ৰিবিউশ্যন, কি হ'ব পাৰে আপোনাৰ কি লাগি আছে। অলপ আপুনি ট্ৰাই কৰিব আনচাৰটো দিবলৈ, আপুনি নোৱাৰিলে আমিতো আছোঁ আপোনাৰ লগত আনচাৰটো এক্সপ্লেনেশ্যন দিবলৈ আৰু আপোনাৰ মানে বস্তুটোক আৰু অলপ ষ্টেটিকৰ লগত কানেক্ট কৰি আপোনাৰ লগত মানে এক্সপ্লেনেশ্যনটো দিবলৈ আমি আছোঁ, ঠিক আছে। তো আপুনি অলপ চাই লওক, ঠিক আছে। কি হ'ব পাৰে কি লাগি আছে, লোকেল এছেট হ'ব নে কি হ'ব, A হ'ব, B হ'ব না C হ'ব, আনচাৰটো চাই লওঁ আমি, ঠিক আছে। আনচাৰটো হৈছে কি মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট লোকেল এৰিয়া স্কিম, এইটো এটা স্কিম ওলাইছিলে, ঠিক আছে। এক্সপ্লেনেশ্যনটো অলপ বুজি লওক, তাৰপিছত মই এইটোৰ আনচাৰটো ক'ম, ঠিক আছে। আনচাৰটো আপুনি জানিব পাৰে লোকেল এৰিয়া ডেভেলপমেণ্ট, ঠিক আছে। ইন দ্য MPLD যোনটো মানে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট লোকেল স্কিম, যোনটো মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হয়, ঠিক আছে, MLA যোনটো হয়, তাৰ এটা স্কিম আছে কি LAD ষ্টেণ্ড ফৰ দ্য লোকেল এৰিয়া ডেভেলপমেণ্ট। মানে যোন মানুহে য'ত পৰা ইলেকশ্যন মানে জিতে আহে, ফৰ এক্সাম্পল এটা মানুহ যোন আছিলে, ফৰ এক্সাম্পল মোক ধৰি লওক, তো মই আমাৰ কি বোলে এটা মানে ফৰ এক্সাম্পল মই বাক্সা ডিষ্ট্ৰিক্টৰ পৰা জিতি আহিছোঁ। তো যেতিয়া কি হ'ব মই যেতিয়া মানে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হ'লোঁ, হোৱাৰ পিছত মোৰ এটা ৰেছপনচিবিলিটি আছে কি লোকেল এৰিয়া ডেভেলপমেণ্ট এটা কৰিবই লাগিব মোৰ, ঠিক আছে। লোকেল এৰিয়া ডেভেলপমেণ্ট কি হৈ যায় এটা মই বস্তুটো চাই লওঁ, ঠিক আছে। This scheme was launched in 1993 by the government of India. It allows the members of parliament to recommend development and work in the constituency
with an implies of creation and humble community of aside and base of local felt মানে কি য'ৰ পৰা মই বিলং কৰোঁ তাত মোৰ এটা মানে এটা হিউমেনিটি ৰেছপন্সিবিলিটি থাকি পৰে আৰু এটা মোৰ মানে তাৰ সমষ্টিৰ মানুহে মোক জিতাই ইলেকশ্যনত মানে দৰালে মানে ইলেকশ্যনত হেল্প কৰিলে মোক জিতিবলৈ তো মোৰ এটা মানে এটা মোৰ গিভিঙৰ পাৰ্সপেক্টিভত মোৰ তাত চাবই লাগিব লোকেল ডেভেলপমেণ্টৰ কাৰণে তো এইটো মোৰ ৰেছপন্সিবিলিটি হয় এইটো ডেভেলপমেণ্টৰ কাৰণে তো এই বস্তুটো কৰা তো কুৱেশ্যনটো বুজি পালে ফাৰ্ষ্ট আপুনি অলপ কানেক্ট কৰিব পাৰিব ঠিক আছে নেক্সট কুৱেশ্যন মিছলেনিয়াছ কুৱেশ্যনটো কি হৈ যাব হোৱাট ইজ দ্য কাৰেঞ্চি অফ ইউনাইটেড আৰব এমিৰেটছ মানে UAE যোনটো আমি কওঁ ঠিক আছে কি হ'ব পাৰে আনচাৰটো চাই লওক দিৰাম হ'ব নেকি ৰবি হ'ব নেকি কি হ'ব পাৰে আপোনাৰ কি লাগি আছে শেখা কি লাগি আছে আপোনাৰ আনচাৰটো চাওক UAE আমি বহুত বেছি UAE বস্তুটো শুনিছোঁ ৰিলেশ্যন আণ্ডাৰ শুনিছোঁ তাৰপিছত আমি ডিফাৰেণ্ট মানে যোনটো লছ কাৰণে শুনিছোঁ তাৰপিছত আমাৰ মানে টুৰিজম পাৰ্সপেক্টিভত শুনিছোঁ তাৰপিছত মানে মানে হিউজ ভূচাৰা তাৰপিছত যিমান পাম আইলেণ্ড এইটো বস্তুৰ কাৰণে আমি জানো ঠিক আছে কি হ'ব পাৰে আনচাৰ হৈছে দিৰাম ঠিক আছে দিৰাম এনেকৈ দেখিবলৈ আপুনি চাই লওক ঠিক আছে তো দ্য অফিচিয়েল কাৰেঞ্চি অফ UAE ইজ দ্য দিৰাম ঠিক আছে দিৰাম হয় এইটো বস্তুটো তো মানে UAE অফিচিয়েল কাৰেঞ্চিটোৰ যোনটো বস্তুটোৰ নামটো যেনে আমাৰ যেনেকৈ আমি ৰুপি কওঁ ঠিক আছে তো তাত যেনে ফৰ এক্সাম্পল বাংলাদেশৰ টাকা কয় তাৰপিছত ৰূপত ইউৰো হয় তাৰপিছত আপোনাৰ US আপুনি ডলাৰ হয় ঠিক আছে অষ্ট্ৰেলিয়াত অষ্ট্ৰেলিয়ান ডলাৰ হয় ঠিক আছে তো তাত UAE দিৰাম হ'ব ঠিক আছে বুজি পালে আপুনি বস্তুটো থাৰ্ড কুৱেশ্যন ইজ দিছ টাইপ অফ কুৱেশ্যন আৰ ভেৰি কমন ইন এভৰি এক্সাম এনে এই বস্তুটো এই কুৱেশ্যনটো বহুত বেছি আহে ঠিক আছে which of the first Indian to go in space কোন ইণ্ডিয়ান হয় যাৰ মানে স্পেচত ফাৰ্ষ্ট গৈছে ঠিক আছে কল্পনা চাওলা ঠিক আছে ৰাকেশ শৰ্মা উজ্জ্বল কাজল আর কি হবে বিক্রম সারাভাই বিক্রম সারাভাই কি হবে আনসার হ্যালো আনসারটো আপনি দিবলৈ ট্রাই করব ঠিক আছে কি লাগি আছে আপনার ঠিক আছে can see the photo রাকেশ শর্মা ঠিক আছে আপনি জানে রাকেশ শর্মা যোনে রাশিয়াৰ পৰা সমৰিবনীৰ পৰা ফাৰ্ষ্ট ইণ্ডিয়ান আছিলে যে স্পেচত গৈছিলে এই বস্তুটো বহুত জানে আপুনি শুনি আছে ঠিক আছে Rakesh Sharma was the first Indian to travel in the space. He flew the boat of Soviet Union space that is called T-11 on 3rd March 1984 as a part of joint mission between the Indian Space Research Organization of ISRO and the Soviet Union program. Collaboration of Russian Space Agency, collaboration of Indian Space Agency donated দুটা combined collaboration রাকেশ শর্মা স্পেচত গৈছিলে ঠিক আছে বস্তুটো আপুনি বুজি পালে ট্ৰাই কৰক অলপ নোটছ বনাবলৈ আৰু বস্তুটো অলপ বেছি আপুনি ফেক্টটো মনত কৰিবলৈ আপুনি ট্ৰাই কৰিব ঠিক আছে দিছ কুৱেশ্যনছ আৰ ফিল ডেট কি বহুত বেছি আপোনাৰ মানে এইটো মনত কৰিলে বহুত বেছি আপোনাৰ ফেক্টত যেতিয়া আহে তেতিয়া আপোনাৰ বহুত বেছি বৰিং লাগিব পাৰে বাট কি হয় কি আপুনি এই বস্তুটো কিয় বেছি ইম্পৰ্টেণ্ট মই বাৰ বাৰ কৈ আছোঁ কি এই বস্তুটোৰ কাৰণে আপোনাৰ কাট অফটো মানে এইটো হয় বিকজ পলিটি ইকনমি সবে পঢ়ি আছে সবে জানে কি টিচাৰ আছে বাট টিচাৰ দ্য চিলেবাছ আৰ নট বি ডিফাইণ্ড কি চিলেবাছ হয় মিছলেনিয়াছ চিলেবাছ কোনো ডিফাইন নাই লিখা নাই যেতিয়া ডিফাইন নাথাকে তেতিয়া কি থাকে কি আপোনাৰ যোনটো ইফ আপুনি এনেকা কৰি PYQ চাই পাৰ্সপেক্টিভটো মানে ইনক্ৰিজ কৰিছে তেতিয়া আপোনাৰ কাৰণে যেতিয়া কাৰেণ্ট এফেয়াৰটো বস্তুটো আপুনি যেতিয়া পঢ়িব তো তেতিয়া আপুনি নৰ্মেল ষ্টুডেণ্টৰ পৰা অবভিয়াছলি এজত থাকিব আৰু এজত যেতিয়া থাকিব তেতিয়া মানে আপুনি এটা সাপ্লাছত থাকিবই আপুনি ফৰ এক্সাম্পল 10-15 মাৰ্কছৰ সাপ্লাছ থাকিব বিকজ আপুনি এনেকা টাইপৰ কাৰেণ্ট এফেয়াৰ পঢ়ি মানে আপোনাৰ যোনটো প্ৰিপাৰেশ্যনটো আৰু বেছি কমপ্লিট কৰিছে তো দেছ আৰ ভেৰি ইম্পৰ্টেণ্ট তো এই বস্তুটো আপুনি বাৰ বাৰ চাব ঠিক আছে ইন হুইচ ইয়াৰ ডিড দূৰদৰ্শন ষ্টাৰ্টেড কালাৰ টেলিভিশ্যন ইন দ্য প্ৰগ্ৰাম আমি জানো ডিডি টেলিভিশ্যন যোনটো হয় কোন ইয়াৰত ষ্টাৰ্ট হৈছিলে গভৰ্ণমেণ্ট চেনেল ঠিক আছে কোনটো 1991 1985 1980 1982 that's the answer if you know about that 1982 ঠিক আছে the India has probably first service broadcast start of color TV television in the transmit of year of 1982 this signified a milestone of congruent with the 1982 Asian Games held in New Delhi বুজি পালে বস্তুটো আৰু ট্ৰাই কৰিব বস্তুটো অলপ ফেক্টত মনত কৰিবলৈ
নেক্সট কুৱেশ্যন যাওঁ আমি নেক্সট কুৱেশ্যনটো কি হ'ব নেক্সট কুৱেশ্যনটো হৈছে আপোনাৰ হোৱাট ইজ দ্য প্ৰাইমেৰী প্ৰডাক্ট অফ boarding company Boeing sorry Boeing company এইটো কি হয় মানে প্ৰডাক্টটো কি আছে ঠিক আছে এইটো তেতিয়া টাইপৰ কাৰেণ্ট এফেয়াৰ বাট এতিয়া আপুনি বয়িং আৰু বেছি যেতিয়া ৰিচেণ্টলি আমাৰ ইয়াৰ ইণ্ডিয়াৰ এক্সিডেণ্ট হোৱাৰ পিছত দিছ মানে টাৰ্মছ আৰ এণ্ড দিছ টাইপ অফ থিংছ আৰ ভেৰি ইন দ্য নিউজ তো আপুনি এই বস্তুটো চাব পাৰে ঠিক আছে আনচাৰ কি এয়াৰক্ৰাফ্ট হ'ব পাৰে ব্ৰেকফাষ্ট চিৰিজ হ'ব পাৰে শুজ হ'ব পাৰে মেডিচিন হ'ব পাৰে কি হ'ব পাৰে আনচাৰ হেল্ল' ঠিক আছে এয়াৰক্ৰাফ্ট দ্য কোম্পানী মেক এয়াৰক্ৰাফ্ট ঠিক আছে This is one of the largest aerospace and defense company. Jar aircraft আমি use কৰো Boeing কৰিম আমি জানো in the world it is the best known design manufacturer in the selling of airplane. যোনটো structure টো থাকে বহুত বেছি aerodynamically বহুত বেছি মানে highly increase থাকে আৰু বহুত বেছি মানে safety purpose টো বহুত বেছি high থাকে তাৰ কাৰণে মানে chances of accident বহুত বেছি কম হৈ যায় ঠিক আছে এইটো কোনটো বেছি ইয়াত আছিলে তো বস্তুটো মই এক্সপ্লেইন কৰিছো ঠিক আছে next question was that in which one of the following sports does ball use kora noy mane that do not use as ball mane kundu sports ball nai golf long tennis table tennis badminton ki opare badminton ami ball use koro niki noy ami badminton ball ami touch kintu mane কক কো আমি তাৰপিছত শাটাৰ যোনটো কো শাটাৰ ইউজ কৰো ঠিক আছে among the opinion of least the badminton is only sport does not use ball instead of shuttlecock also known as which is called the cone shaped projectile feather যোনটো মানে এনেকা টাইপৰ আপুনি ককটো চাইছে হবে তো মানে শাটাৰটো চাইছে হবে এনেকা টাইপৰ বস্তু থাকে তাৰপিছত এটা ফেডাৰ থাকে তাত ফেডাৰটো লাগা থাকে প্লাষ্টিকৰ ফেডাৰো থাকিব পাৰে আৰু নৰ্মেল থাকিব পাৰে ঠিক আছে দ্যাটস ইজ জাস্ট প্লেজ এজ badminton ঠিক আছে if a person is transferring in taka ঠিক আছে মই কৈছিলো taka which of the following the person is in মানে কোট আছে if মানে basically his মানে কিন্তু ট্রানজিশন কৰি আছে এটো টাকাত কৰি আছে কি হ'ব পাৰে নেপাল হ'ব নেকি কম্বোডিয়া হ'ব নেকি পাকিস্তান হ'ব নেকি বাংলাদেশ হ'ব নেকি কি লাগি আছে আপোনাৰ আনসারটো তাহলে বাবা আনসারটো ভাল আছে ঠিক আছে বাংলাদেশ ঠিক আছে এটো বাংলাদেশৰ ম্যাপ চালে the currency of Taka is officially monitored as a unit of Bangladesh as a fully name as a Bangladeshi Taka. It is related to the BDT, the symbol of Taka. The Bangladesh bank has to which of the central bank that has the country to be responsible for the issuing, regulating the currency. আমি জানি বাংলাদেশ আমাৰ আমি কৈছিলো UAE যেনেকা দিৰাম ইউজ হৈছিলে আপোনাৰ US যেনেকা ডলাৰ ইউজ হয় তাৰপিছত আপোনাৰ অস্ট্রেলিয়া যেনেকা অস্ট্রেলিয়ান ডলার ইউজ হয় তো আমার বাংলাদেশের টাকা ইউজ হয় ঠিক আছে নেক্সট কোশ্চেন ন্যাশনাল ইন্টার স্কুল ফুটবল টুর্নামেন্ট ইজ প্লেড ফর in India Duronto Cup Subroto Cup Irani Trophy na Dulip Trophy ঠিক আছে কি হবে आंसर সাউদি কমে आंसरটো ট্রাই করো আপনি आंसरটো অলপ দিব কি হবে आंसर হ্যালো কমে Answer was a Subroto Cup. Yes, Subroto Cup is a prestigious national level inter-school football tournament in India. It started in 1960. अपने साहब 1960 तो चले ठीक है सर 1960 and organized by the Air Force under the elegance of Subroto Mukherjee, the Sports Education Society, and named as the Air Marshal Subroto Mukherjee. The sir was he was a serving in Air Force তার প্রেস্টিজের কারণে তার একটা মানে ট্রিবিউট দিবলে the football has been started here and it is the most prestigious 1960 পর স্টার্ট হয়ে গেছে ইন্টার স্কুল ফুটবল টুর্নামেন্ট ঠিক আছে নেক্সট কোশ্চেন তো আপনি চাইলো ঠিক আছে নেক্সট কোশ্চেনটো কি হবে নেক্সট কোশ্চেনটো আছে কি the famous dal bati churma the famous dal bati churma is typically served in which state dal bati churma ki opar ki lagi ase this type of culture related question and the food related question are very important because if apni jane apni eko elimination kori answer to ulabo নোৱাৰিব আৰু apna মানে এতিয়া আপোনাৰ অলপ মানে awareness to গম পায় কি আপুনি কিমান aware আছে আপুনি কিমান বস্তু জানে ঠিক আছে তো কি হ'ব পাঞ্জাব ৰাজস্থান হ'ব পাৰে না আপোনাৰ বিহাৰ হ'ব না উৰিষ্যা হ'ব কি হ'ব
আনসাৰটো চাই লওক আনসাৰটো হৈ যাব এইটো হয় যে দাল বাটি চুৰমা চাই লওক কেনেকৈ হ'বলৈ आणि ইয়াত আছে ইয়াত এইটো আছে দাল বাটি চুৰমা ঠিক আছে দাল বাটি চুৰমা is a traditional iconic dish in Rajasthan. It is a northwestern of India known as for the rich cultural heritage, unique cuisine in the dish of contributing three main elements of dal bati is spicy and it has to be white roll backed in the traditional and mixed made rushing dal bati churma of the ghee and jaggeries. ঠিক আছে বস্তুটো গম পালে আপুনি ঠিক আছে next মই কৈ আছো the currency questions are very important to currency question তো আপুনি অলপ চাব ভালছে আৰু ট্ৰাই কৰিব যিমান কান্ট্ৰিজ আপুনি কাৰেন্সি জানে তেতিয়া আপোনাৰ কাৰণে মানে আৰু তো আপুনি যেতিয়া আপুনি ইকনমিকৰ নিউজ চাই তেতিয়া এইটো বস্তুটো হাই থাকে ডলাৰৰ ইনফ্লেশ্যনটো এনেকৈ বস্তুটো মেইন যোনটো মানে হট কাৰেন্সি আপুনি ক'ব পাৰে তাৰ আপুনি বস্তুটো জানিলে ভাল হয় ঠিক আছে The currency of Japan ঠিক আছে জাপানৰ কি হ'ব ইয়াং হ'ব ডলাৰ হ'ব ৰুবি হ'ব না কি হ'ব পাৰে আনসাৰ মই কৈছো কি মই কৈছিলো এক্সপ্লেনেশ্যন টাইমত বাট আপুনি এবাৰ চাই লওক অপশ্যনটো আনসাৰটো দিবলৈ ট্ৰাই কৰিব ঠিক আছে ট্ৰাই কৰিব অলপ বেছি মানে নোট কৰিবলৈ বস্তুটো আৰু নালে আপোনাৰ মানে স্ক্ৰীনশ্বটো মাৰিব পাৰে আপুনি আপোনাৰ কাৰণে ইজি হৈ যাব This type of question looks very easy, but যেতিয়া মানে এক্সামৰ টাইমত প্ৰবলেম মানে তেতিয়া আপুনি নাজানিলে আপোনাৰ মানে নেগেটিভ মাৰ্কিং হ'ব পাৰে তো এই বস্তু আপুনি চাই ল'ব আৰু ট্ৰাই কৰিব ফ'কাছলি বস্তুটো চাবলৈ কি হ'ব see the structure of the point so the note ঠিক আছে yang হয় যে the official currency of Japan is yang কিন্তু আপুনি চিম্বলটো চালে and it is called JPY Japanese yen that is third most traditional currency in the world of after US dollar and the euro has been young to introduce in 1871 during at the era of Japan monetization effort আপুনি চালো young দেখিবলৈ কিন্তু Japanese yen কেনেকা হয় আপুনি চালো দেখিবলৈ ঠিক আছে বস্তুটো ঠিক আছে next question is which of the following is not the life cycle of the butterfly কি আপুনি জানে কি বাটাৰফ্লাই কেনেকা লাইফ সাইকেল ক্যাটারপিলার হয় না মানে এনেকা হয় তাৰ পিছত কোন হৈ যায় মানে এটা স্টেজেস আছে তো স্টেজেস কোনটো বস্তুটো নাই কি এক্স হয় নেকি টেপপলাৰ হয় নেকি ক্যাটারপিলার হয় নেকি কি হ'ব পাৰে আনসাৰটো চাই লওক আপুনি ট্ৰাই কৰিব অলপ আনসাৰটো দিবলৈ ঠিক আছে ঠিক আছে আনসাৰ যাও আমি আনসাৰ চাবলৈ যাও ঠিক আছে আনসাৰটো কি আনসাৰ ট্ৰেপপলাৰ ঠিক আছে ট্ৰেপপলাৰটো চাই লওক এটা এনেকা টাইপ হয় দেখিবলৈ ঠিক আছে The life cycle of butterfly include four major stages কি হ'ব পাৰে এক caterpillar মানে লাভা পুমা যোনটো হৈ যায় তাৰ পিছত adult butterfly ঠিক আছে তো চাৰিটা ষ্টেজৰ বাটাৰফ্লাই ডিভাইড হয় আপুনি এনেকা আমাৰ হিউম্যান ষ্টেজেস কি থাকিব পাৰে ফাৰ্স্ট আপোনাৰ যোনটো আৰ্লি চাইল্ডহুড যোনটো ইনফেন্সি আমি কওঁ তাৰ পিছত কি হ'ব পাৰে আপোনাৰ আৰু মানে এটা আৰ্লি চাইল্ডহুড আহিব পাৰে তাৰ পিছত মিড চাইল্ডহুড আহিব পাৰে তাৰ পিছত এডালচন আহিব এডালচন পৰা এডাল্ট আহিব এডাল্টৰ পৰা মিডল এজ আহিব মিডল এজ আহাৰ পিছত ওল্ড আহিব দ্যাটস আ সিৰিজ ইউ নো এবাউট ঠিক আছে next question is the only Sainik school of Assam at Sainik school ক'ত আছে কিমান Sainik school আছে আপুনি এবাৰ কমেন্টত জনাব অসমত ঠিক আছে সৰি ইণ্ডিয়াত কিমান Sainik school আছে ঠিক আছে তো কি হ'ব পাৰে শিলচৰ বঙাইগাঁও তিনচুকীয়া গোৱালপাৰা কি হ'ব পাৰে আনসাৰটো চাওঁ আনসাৰটো হয় গোৱালপাৰা আপুনি Sainik school এইটো চাই এনেকা দেখিবলৈ হয় ঠিক আছে ড্ৰিম থাকে বহুত মানুহ যোনে মানে CDS এইটো ক্লিয়াৰ কৰিব লাগে Sainik school আৰু ড্ৰিম ঠিক আছে The only Sainik school in Assam is located in Gwalpara, established in 1964. The Sainik school Gwalpara is one of the premium institutions under Sainik School Society, Ministry of Defense and Government of India. Yes. So, apni kom pale. Next question to apni salo. Next question to kiyo. But next question, who designed the national flag? Very important question and very ট্ৰান্সপেক্ট কোৱেশ্চন এনেকুৱা টাইপৰ কোৱেশ্চন আহিবলৈ বহুত বেছি চান্সেছ থাকে ৰিপিট হ'ব পাৰে আৰু কোৱেশ্চন মই এটা বস্তু মই আপোনাক কৰিম ইফ আপুনি PYQ চাই আছে তো আপুনি চাব কি কোৱেশ্চন বহুত বেছি ৰিপিট হ'ব পাৰে যোনটো
আপোনাৰ ফাৰ্ষ্ট ইয়াৰৰ মানে সৰি আপোনাৰ ADRE 1.0 আছিলে, এইটো আপোনাৰ 2.0 সাম কোৱেশ্চন ৰিপিটেড আছে। তো বস্তুটো আপুনি PYQ দেখিলে আপোনাৰ কমসে কম 3-4টা কোৱেশ্চন কমন পৰিব পাৰে, তেতিয়া আপোনাৰ কাৰণে বহুত বেছি হেল্প হৈ যাব না। ঠিক আছে, ফুড ডিজাইন আনসাৰটো কি হয়? मोहनदास करमचंद गांधी কৈছে না पिनगली वेंकैया सरोजिनी नायडू और रवींद्रनाथ टेगोर কোনে কৈছে? আনসাৰটো চাই লওক। আনসাৰটো হৈছে পিনগলি যোনটো আছে, দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া ডিজাইন বাই পিনগলি वेंकैया in Indian freedom of freedom launched in the support of Mahatma Gandhi and deeply influenced by the struggle of independence, believe in India in need of flag and could be representative in unity. ঠিক আছে, বস্তুটো বুঝি পালে? next question কি? next question to talk. next question কি আছে? next question to আছে কি what is the distance between two set of hit in a cricket pitch? যোনটো ক্ৰিকেট পিচ থাকে, ক্ৰিকেট পিচ আপুনি জানো কি এজন বেটসমেনিক মানে বল হিট কৰাৰ পিছত ইফ 6-4 হয় ঠিক আছে, ইফ 6-4 নহয় তো এটা ৰান আপ লয়, তো ৰান আপত কিমান দৌৰিব লাগে, তো দ্যাটছ দ্য হাউ মাচ দ্য লেন্থ ইজ। ঠিক আছে, কি হ'ব পাৰে? 32 ইয়াৰ্ডছ, 22 ইয়াৰ্ডছ, 22 ইয়াৰ্ডছ, 25 ইয়াৰ্ডছ, কি হ'ব পাৰে আনসাৰটো চাই লওক। আনসাৰটো আছে ইটছ দ্য ডিষ্টেন্স ডাইমেনশ্যনটো চাই লওক আপুনি। ডিষ্টেন্স চাই লওক, মানে 22 ইয়াৰ্ডছ মানে হৈ যায় 20.2 মিটাৰ্ছ। ঠিক আছে, আৰু বস্তুটো আছে পুৰা কমপ্লিটলি, আৰু বেটসমেনৰ পৰা 19 মিটাৰ্ছ হয়, যোনটো মানে যাৰ পৰা আমি ক্ৰিকেটৰ যোনটো মানে আমি পজিশ্যনত ষ্টাৰ্ট কৰোঁ বেটসমেনৰ। ঠিক আছে, that's আপুনি আনসাৰটো ইট মানে 22 ইয়াৰ্ডছ মানে 20.12 মিটাৰ্ছ অফ ক্ৰিকেট যোনটো লেন্থটো এইটো আছে। ঠিক আছে, বুজি পালে? নেক্সট question হৈ যায় কি which of the following is related to film industry? ঠিক আছে, কোনটো কোৱেশ্চন ফিল্ম ইণ্ডাষ্ট্ৰীৰ লগত ৰিলেটেড আছে? সৰি কোনটো কোৱেশ্চন এবাৰ আপুনি চাই লওক। কি হ'ব পাৰে? উডষ্টক ফেষ্টিভেল নেকি? উডষ্টক ফেষ্টিভেল হ'ব নেকি? কেনভাছ ফেষ্টিভেল না কি হ'ব পাৰে? অক্টোবৰ ফেষ্ট কোনটো হ'ব পাৰে? কেনভা ফেষ্টিভেল আপুনি জানিছে বহুত বেছি হাইলাইট আছিলে, ফেমাছ আছিলে, ডিফাৰেণ্ট মানে তাত আপোনাৰ মানে ইনভিটেশ্যন হ'ব লাগে, ড্ৰেছেছ হ'ব লাগে, ডিফাৰেণ্ট প্ৰট'কলছ আছে। ত' ইটছ ভেৰি প্ৰেষ্টিজিয়াছ ইন দ্য ফিল্ম ৰিলেটেড। আমাৰ ইণ্ডিয়ানৰ পৰা বহুত মানে চাম যোনটো লেজেণ্ডাৰী এক্টৰ্ছ আছে ইনভিটেশ্যন পাইছিলে। ঠিক আছে, one of the most prestigious and well known film festival that has been in the world annually হয়, ক'ত হয়? ফ্ৰেঞ্চত হয়। ঠিক আছে, এইটো বস্তুটো আপুনি চাই লওক ফ্ৰেঞ্চত। নেক্সট কুৱেশ্যনটো হয় where is the Jawaharlal Nehru wrote the book Discovery of India? ক'ত মানে আমাৰ জৱাহৰলাল নেহৰুৱে বুকটো মানে যোনটো মানে তাৰ যোনটো অটোগ্ৰাফটো লিখিছিলে? ঠিক আছে, ক'ত কোনটো ইয়াত জেল আছে, তো জেলত কোনটো হ'ব পাৰে? থানে জেল হ'ব পাৰে, পুনা চেণ্ট্ৰেল জেল হ'ব পাৰে, কোনটো হ'ব? আনসাৰটো চাই লওক। আনসাৰটো হৈ যায় হ'ল আহমেদাবাদ ফৰ্টত ডিউৰিং দ্য ইম্প্ৰিজমেণ্ট মানে যোনটো আহমেদাবাদ হৈছে 1944 পৰা 1945 যোনটো লাষ্ট ষ্টেজ অফ ইণ্ডিপেণ্ডেঞ্চ যোনটো আপুনি ক'ব পাৰে, তাতে he written the British colony government, ঠিক আছে, which was the promoted leading of India's Congress during the Quit India movement, different perspective, and the movement has to be written in the way of reflecting the richness and the culture and the history and the philosophical heritage of India. Tate bostuto likhise, that book has been nominated the heritage of India. বুঝি পালে বস্তুটো? Next, which of the following is not in the Olympics of swimming? কোনটো নাই? ঠিক আছে, অলিম্পিক্সত যোনটো সুইমিং হয় বস্তুটো নাই। ঠিক আছে, কোনটো হ'ব পাৰে? বাটাৰফ্লাই, ব্লেক ষ্ট্ৰক, ৰেড ষ্ট্ৰক, কোনটো হ'ব পাৰে? আনসাৰটো হৈছে ব্ৰেড ষ্ট্ৰক। ঠিক আছে, ব্ৰেড ষ্ট্ৰক কি হয়? ব্ৰেড ষ্ট্ৰক ইজ ৰেকগনাইজ ইণ্ডিভিজুৱেল ষ্ট্ৰক লাইক বাটাৰফ্লাই, এইটো ফ্ৰী ষ্টাইল হয়, আৰু যিমান অপশ্যনছ আছে ডেট ইজ নট ফ্ৰী ষ্টাইল। ঠিক আছে, ব্যাক ষ্ট্ৰক যোনটো কৰোঁ তাত এটা ফ্ৰী ষ্টাইল, বাট দিছ ইজ ফ্ৰী ষ্টাইল। বুজি পায়? এটা আপুনি অলিম্পিক্সত কৰিব নোৱাৰে তাত। ঠিক আছে,
তাৰপিছত which of the following is bird build nest in the tree hollow, মানে যোনটো ট্ৰি যোনটো ষ্ট্ৰাকচাৰ হলোটো আছে তাত বনায় কি? হৰ্ণবিল, ভালচাৰ, ইগল, কি হ'ব পাৰে আনসাৰটো? আনসাৰটো আমি কমেণ্টত জনাব আপুনি, ঠিক আছে? কি হ'ব পাৰে আনসাৰটো যোনে জনাব। আমি আনসাৰটো চাই আছো। আনসাৰটো হৈ যায় হৰ্ণবিল হ'ব। হৰ্ণবিল এইটো চাই লওক। হৰ্ণবিল ইজ বহুত মানে যোনটো আপোনাৰ ষ্টেট বাৰ্ডত বহুত যিমান ষ্টেট আছে যেনেকৈ নাগালেণ্ডৰ এটা ষ্টেট বাৰ্ড আছে, তাৰপিছত কেৰেলাৰ হয়, তো হৰ্ণবিল ইজ ভেৰি ইম্পৰ্টেণ্ট এট দ্য স্পিচিছ পইণ্ট অফ ভিউ। হৰ্ণবিলটো আপুনি চাব, ঠিক আছে? কি আৰু আপোনাৰ এইটো হৰ্ণবিলৰ কি ষ্টেটাছ এতিয়া, মানে কি মানে ভালনাৰেবল ষ্টেজত আছে যোনটো, মানে না এক্সটিনৰ ষ্টেজত আছে না ক'ত আছে, তো কি ষ্টেজত আছে এই বস্তুটো আপুনি চাব, যোনটো ৰেড বুকত মানে হাইলাইট কৰা থাকে কি কি মানে ৰিজনটো আছে, তো ঠিক আছে? হৰ্ণবিল ইজ এ ইউনিক bird known as the building of nest that the tree hollows during the nesting period. The female hornbill enter into the natural cavity to the tree and the seal of himself under topping of food themselves, leaving only the small of which of male and the passes the food. বুঝি পালে বস্তুটো, ঠিক আছে? Next হৈ যায় which among of the following is the largest unit of computer storage. মই কৈছিলোঁ কি ফটকৈ মানে সদায় আপুনি চাব লাগিব কি যোনটো আপোনাৰ মিছেলেনিয়াছৰ যোনটো কনচেপ্ট আছে বহুত বেছি মানে ভাষ্ট, তো ভাষ্টত আপুনি কম্পিউটাৰ ৰিলেটেড কুৱেশ্যন আহিব পাৰে। কি হ'ব? গিগাবাইট, টেৰাবাইট, মেগাবাইট, কিলোবাইট, কোনটো লাগি আছে কি লাৰ্জেষ্ট ইউনিট হয় কম্পিউটাৰৰ? কোনটো? কেবি হ'ব নেকি, কিলোবাইট হ'ব নেকি, কি হ'ব? চাই লওক। আনচাৰটো হ'ব টেৰাবাইট। এইটো এটা আপোনাৰ যোনটো বাইনাৰী ইউনিট আছে, ইউনিট আপুনি মানে ইউনিটত কি বস্তু কিমানৰ জিৰ' পইণ্টত কি হয় বস্তুটো আপুনি চাব পাৰে। এক্সপ্লেনেশ্যন: দ্য কম্পিউটাৰ হেজ দ্য ডাটা as measured as the kilobyte, megabyte, terabyte, GB and the representing unit of error. The answer to হৈ যাব টেৰাবাইট, TB, ঠিক আছে? নেক্সট কুৱেশ্যন, 20 নম্বৰ কুৱেশ্যনটো কি হৈ যায়? Which of the following is the name as the optical telescope in the space? Optical telescope, ঠিক আছে? Optical telescope যোনটো আছে, মুভমেণ্টটো বহুত বেছি মানে ফৰ্মেটিক হয় আৰু ভাল হয়, ঠিক আছে? তো কাৰণে কি হ'ব? তো কাৰণে আনসাৰটো কি আছে? গেলেৰিও টেলিস্কোপ হ'ব না এডিসন হ'ব না হাবল হ'ব না XMM নিউটন হ'ব? কিটো হ'ব আনসাৰটো? আনসাৰটো আমি এবাৰ চাই লওঁ। আনসাৰটো কি আছে? আনসাৰটো আছে হাবল স্পেচ আছে স্পেচ টেলিস্কোপ। ইজ দ্য লাৰ্জেষ্ট অপটিকেল টেলিস্কোপ। আপুনি এইটো ফটোটো চাই লওক এবাৰ, ঠিক আছে? কেনেকুৱা হয় দেখিবলৈ, ঠিক আছে? Is the largest optical telescope that is locally spaced in the launch of NASA in 1990. In the orbit of large capacity of high resolution and the image of starter gallery other than in the body without the interface of earth and atmosphere. ঠিক আছে, বস্তুটো আপুনি বুজি পালে? তাৰপিছত হৈছে আপোনাৰ দ্য এনচিয়েন্ট ইণ্ডিয়ান known as father of surgery. এনচিয়েন্ট যোনটো তাততো তেতিয়া মানে বস্তুটো মানে আমি যোনটো আপুনি ভেদাস পঢ়িব, ভেদাস মানে ভেদাছত মেডিকেল ৰিলেটেডো আছে, তো কোনটো হয় ফাদাৰ অফ চাৰ্জাৰী? কি হ'ব পাৰে আনচাৰটো? অপশ্যনটো চাই লওক আপুনি, কি হ'ব পাৰে? অপশ্যনটো কি ৰুডাৰ্ট হ'ব না কি হ'ব? আনচাৰটো হৈ যাব চাই লওক সুডাৰ্টাৰ যোনটো আছে সুডাৰ্টাৰ। He was an ancient physician that has unique of father of surgery lived in the BCE before Christ যোনটো আছে, author of famous medical text the Subrata Samiti and that one of the foundation of Ayurveda. Important and right. Next question to কি হবে? Where is the headquarter of International Court of Justice is located? International Court of Justice court located আছে, ঠিক আছে? প্যারিস না ওয়াশিংটন ডিসি, নিউ ইয়র্ক না কি হ'ব পাৰে আনসাৰটো? আনসাৰটো চাই লওক। আনসাৰটো হৈ যায় নেদাৰলেণ্ডত আছে। The location has been in Netherlands, the International Court of Justice, ঠিক আছে? ইম্পৰ্টেণ্ট হয়। মই আগতে কৈছিলোঁ যে ইউএনঅ যিমান হেডকোৱাৰ্টাৰ্ছ আছে, যিমান বডিজ আছে, তাৰ ক'ত হেডকোৱাৰ্টাৰ্ছ আছে আৰু কোন বস্তুটোৰ কাৰণে কি কি ফাণ্ডিং আছে এইটো আপুনি চাব লাগিব, আৰু কোনটো ইণ্ডেক্স কাৰ পৰা ওলায়, ডেটছ ভেৰি ইম্পৰ্টেণ্ট, ঠিক? নেক্সট কুৱেশ্যন, এয়াৰ এছিয়া এজ দ্য হেডকোৱাৰ্টাৰ। এয়াৰ এছিয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে? মুম্বাই, কুৱালালামপুৰ, জাগ্ৰাটা না কি ক'লে
আপোনাৰ বেংকক কি হ'ব পাৰে আনসাৰটো দিব অলপ আনসাৰটো হৈ যায় কুৱালালামপুৰ এয়াৰ এছিয়া বহুত বেছি মানে কিয় বেছি ইমান ইউজত থাকে আৰু বহুত বেছি মানুহে এয়াৰ এছিয়া ইউজ কিয় কৰে বিকজ অফ দ্য ওৱান ৰিজন বিকজ এয়াৰ এছিয়া ৰিমুভ দ্য ল' কষ্ট এয়াৰলাইন্স মানে ল' কষ্ট এয়াৰলাইন্সৰ কাৰণে বহুত বেছি ফেমাছ হয় হেজ বিন হেডকোৱাৰ্টাৰ ইন কুৱালালামপুৰ মালয়েছিয়া airlines that has been founded by 1993 being operated by 1996 Kuala Lumpur by Air Asia headquarters of the headquarters of big companies are very important apni to sabo pare thik ase next question ho jay which of the following is not the operating system yar par computer mein koi asilo kuntu operating system nohoy Windows 11 Microsoft Office আপোনাৰ যোনটো লেটেষ্ট না কি হ'ব আনসাৰটো হৈছে মাইক্ৰ'ছফ্ট অফিচ ইজ নট এ অপাৰেটিং চিষ্টেম আৰু যিমান আছে উইণ্ডোজ 11 উইণ্ডোজ 12 যোনটো আছে দে আৰ দ্য অপাৰেটিং বাট মাইক্ৰ'ছফ্ট অফিচ ইজ নট এ অপাৰেটিং চিষ্টেম ঠিক আছে বুজি পালে বস্তুটো আপুনি ট্ৰাই কৰিব অলপ নোটছ বনাবলৈ তেতিয়া আপোনাৰ কাৰণে বহুত বেছি ইজি হৈ যাব ঠিক আছে আৰু আপুনি মানে বস্তুটো কি হৈছে কি the topics are very lengthy আৰু বহুত বেছি আপোনাৰ মনত কৰিব লাগে যেতিয়া আপুনি মনত কৰি ল'ব তো আপোনাৰ কি ব্ৰেইনত অলপ বেছি মানে বৰিংনেছটো আহিব পাৰে তো আপুনি ট্ৰাই কৰিব কি মানে মনত কৰিব কি দিছ আৰ ভেৰি ইম্পৰ্টেণ্ট চ' মোৰ এইটো শিকিবই লাগিব টু গেট এক্সট্ৰা মাৰ্কছ ঠিক আছে হুইচ অফ দ্য ফলোইং ইজ নট নেটিভ ইন ইণ্ডিয়া এইটো যোনটো স্পেচিছ আছে মানে ইণ্ডিয়াত পোৱা নাযায় ঠিক আছে কোনটো হ'ব পাৰে চিম্পাঞ্জি আপোনাৰ ওৱান হৰ্ণ ৰাইনো কি বোলে হ'ব কোনটো হ'ব পাৰে sorry what আছিল আমি এইটো কি হ'ব আনসাৰ চিম্পাঞ্জি ঠিক আছে চিম্পাঞ্জিটো যোনটো আছে চিম্পাঞ্জিটো কি বোলে চিম্পাঞ্জি দিছ ইজ দ্য চিম্পাঞ্জি নট নেটিভ মানে ইয়াত পোৱা নাযায় ইয়াত তাৰ মানে ডেভেলপমেণ্ট ষ্ট্ৰাকচাৰ নাই ঠিক আছে চিম্পাঞ্জি ওৱাজ নেটিভ টু ট্ৰপিকেল ফৰেষ্ট অফ ছাভানা ইন দ্য মানে ৱেষ্ট আফ্ৰিকাৰ পৰা মানে এইটো হয় কাণ্ট্ৰি লাইক কংগো তাৰপিছত উগাণ্ডা তাত পোৱা যায় বাট ওৱান হৰ্ণ ৰাইনো আৰু ডিমাণ্ড দে আৰ নেটিভ অফ ইণ্ডিয়া মানে ইণ্ডিয়াত পোৱা যায় next question was which মানে who wrote the book Malgudi Days ঠিক আছে Malgudi Days who লিখেছে R.K. Lakshman R.K. Lakshman তাৰপিছত R.K. Pandit কি হ'ব আনসাৰটো সেইটো হৈছে R.K. Lakshman এটা ফেমাছ কালেকশ্যন অফ শৰ্ট ষ্টৰিজ লিখিছিলে ঠিক আছে one of the most celebrated English language author মানে আপুনি চাব পাৰে R.K. নাৰায়ণৰ আপুনি বহুত বেছি বুক পঢ়িব মানে চাইছে কমিক ৰিলেটেড বুকত মানে সৰে বনায় and is the first published in 1943 in the South Indian town and the creation as called as the Narayan K. Yes, বুজি পালে আপুনি next question to is ki which color is not present in Olympics flag ঠিক আছে sorry কথাটো হৈছে কি which of the যোনটো মানে কালাৰ অলিম্পিক্সত নাই ঠিক আছে তো অলিম্পিক্সত কোনটো কালাৰ নাই তো যোনটো এনেকা কুৱেশ্যনটো আছে ন এই কুৱেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট হয় কিয় বিকজ এনেকা এই কুৱেশ্যনটো আপুনি বহুত বেছি মানে ৰিপিটেড পাব কুৱেশ্যনটো বুজি পালে আপুনি বহুত বেছি ৰিপিটেড পাব আৰু আপুনি বহুত তাত চাব আপুনি পাব পাৰে কি আছে ৰেড গ্ৰীণ পাৰ্পল য়েলো কোনটো আপোনাৰ নাই মানে অলিম্পিক্সত যোনটো আপুনি চাৰ্কেল ৱাইজ চাইছে তো এইটো এটা ৰিজন আছে কিয় চাৰ্কেলৰ কালাৰ হয় এটা চাৰ্কেল এটা মানে আপোনাৰ কণ্টিনেণ্টক ৰিপ্ৰেজেণ্ট কৰি ঠিক আছে তো আনসাৰটো চাই লওক আনসাৰটো হৈ যায় পাৰ্পল টু দ্য অলিম্পিক্স ফ্লেগ ফিচাৰ 5 ইণ্টাৰলিংকিং ষ্টেট এনেকৈ আপুনি মই কৈছিলোঁ বস্তুটো আপুনি চাব লাগিব য়েল্ল' এছিয়া ব্লু ইজ ইউৰোপ আফ্ৰিকা ইজ ব্লেক আমেৰিকা ইজ ৰেড গ্ৰীণ ইজ অষ্ট্ৰেলিয়া ঠিক আছে তো এইটো বস্তুটো আপুনি বুজি পালে the Olympics flag has a features the 5 interlocking rings that has been blue, yellow, black and green and the red and the white. Purple is not there in the yes. Next question. National Stock Exchange location code ho pare. National Stock mane kuntu jat ami stock related hoy mane jat ami stock related jiman mane bostu tu ase tat etu bostu tu hoy kuntu tat
মানে ক'ত আছে লোকেটেড ষ্টক ৰিলেটেড নেশ্যনেল যোনটো আমি NC কওঁ ঠিক আছে এটা BCO NC ক'ত আছে ঠিক আছে মুম্বাই কলকাতা হায়দৰাবাদ নিউ দিল্লী আনসাৰটো চাইলে আনসাৰটো হৈছে মুম্বাই Mumbai means the National Stock Exchange NCE is located in Mumbai in Maharashtra established in 1992 one of the leading stock exchange in India that played a crucial role to be India financial market and the Mumbai of offering referring to the financial capital of India ঠিক আছে that's why it's called as the financial capital of India also Mumbai কোৱা যায় ঠিক আছে সবনে বুজি পালে from which of the following listed identify the hardware of component that can be used to transfer file in the computer related question কোন বস্তুটো মানে আমি হার্ডওয়্যার ফাইলটো ট্রান্সফার কৰিব পাৰো ফরম্যাটিং অফ কম্পিউটার কোনটো বস্তু CPU হ'ব পাৰে হার্ড ডিস্ক হ'ব পাৰে USD अपना फ्लैश हो पा रहा है ना की हो पा रहा आंसर तो चलो आंसर तो हो जब अपना अपनी जाने पेन ड्राइव टू USB फ्लैश पेन ड्राइव that is ported as the storage device that has to be connected in the computer of the ported of specially designed for the location of transmitting data between the computer which is providing into the computer appearing extend divide of allowing use of copy in the those to apni buji pale USB যোনটো ফ্যাসিলিটি মানে কি কৰে মানে যোনটো ফ্ল্যাশৰ আপুনি মেমৰি এটা লৈ আপুনি ডাটাটো লৈ নেক্সট ডাটাটো ট্ৰান্সফাৰ কৰিব পাৰিব আপোনাৰ কাৰণে বহুত বেছি ঠিক আছে কম্পিউটাৰ ৰিলেটেড কোৱেশ্চন আপুনি বুজি পাইছে কেনেকৈ হ'ব পাৰে নেক্সট কোৱেশ্চন হৈছে কি ইন ভলিবল হাউ মেনি প্লেয়াৰ্স পাৰ টিম মানে ভলিবল এনেকা টাইপৰ কোৱেশ্চন বহুত বেছি কনফিউজিং হৈ যায় আপুনি ইফ স্পৰ্টছটো খেলি যেনে খোখোত কিমান মানুহে আছে কিমান মানুহে কৰে তো দিছ টাইপৰ কোৱেশ্চন আৰ ভেৰি ইম্পৰ্টেণ্ট এইটো কোৱেশ্চন আপুনি ভুল কৰিব চান্স বেছি থাকে এনেকা কোৱেশ্চনটো আপুনি ট্ৰাই কৰিব কি আপোনাৰ ব্ৰেইনত এবাৰ আপুনি চাই ল'লে আৰু ফেক্টটো ৰিমেম্বাৰ কৰিলে ইয়াত আপুনি কনচেপ্ট বুজি কোনো বেছি হেল্প নহয় ভলিবলৰ ইচ যোনটো মানে আপুনি চাই লওক ইচ মানুহ ছয়টা কৰি খেলিব পাৰে ঠিক আছে ইন দ্য স্পৰ্টছ অফ ভলিবল হেজ টু বি হেজ 6 players in a court of time these are the 6 players that has to be divided into a front roll back into the position of third player each of the player are primary yes next question to hoye jai ki which of the company become the first India company to hit 10 lakh crore in the market 10 lakh crore itu eta term ase ki unicorn eta concept ase but titia time 10 lakh crore to juntu ase to 10 lakh crore kuntu company e mane korise মানে যোনটো মানে ভ্যালুয়েশন টু আছে 10 লাখ crore ভ্যালুয়েশন টু আছে এয়ারটেল TCS Wipro Reliance কি হবে আনসারটো আমি অপশনত কমেন্টত জানাবো কি হবে আনসারটো রিলায়েন্স জানে রিলায়েন্স যোনটো কয় মোটা ভাই আমি কহো বাট রিলায়েন্স ইজ আপোনাৰ ইন্ডাস্ট্রি দ্যাট লিমিটেড বিকামিং দ্য ফার্স্ট Indian company to be achieve in the market of 10 lakh crore and a 10 trillion মানে যোনটো কয় আমি the historical of that referred to the November 19 marketing the signifying moment of India cooperating so ঠিক আছে বুজি পালে আপুনি কিন্তু আপোনাৰ লাস্ট কোশ্চেন কিন্তু হয় লাস্ট কোশ্চেনটো কি হবে which লাস্ট কোশ্চেনটো ভালছে চাব ঠিক আছে ট্রাই কৰিব এটো আপোনাৰ অলপ নোটস বনাবলৈ ঠিক আছে which of the country has first implied good and service taxes GST to কোন কান্ট্রি পৰা আমি মানে ইনস্পিরেশন হম ফার্স্ট কোনটো কান্ট্রি আছে ওয়ার্ল্ড যার GST টু ইমপ্লাইড হৈছিল আৰু আমাৰ তাতো 2014 ত হৈছিল আপুনি জানে কোনটো হ'ব পাৰে ফ্ৰান্স হ'ব নেকি পুৰা কানাডা হ'ব নেকি না জার্মানি হ'ব নেকি না US হ'ব কি হ'ব আনসারটো আপুনি জনাব ট্রাই কৰিব ঠিক আছে কি হ'ব আনসারটো আপুনি চাওক আনসারটো কি হ'ব আনসারটো হ'ব আপোনাৰ ফ্ৰেঞ্চ France was the first country in the world to introduce goods and the service taxes implied to be the system of 1954 as the mean as the streamline to the tax structure and improvement the revenue of collection. আপনি জানেন GST কারণে বহুত বেশি হেল্প হৈ যায় বিকজ অফ আপোনাৰ ডিফারেন্ট ট্যাক্সেস না এটা মানে এটা সেগ্রিগেট ট্যাক্স আছে যে ট্যাক্সটো দিলে আপোনাৰ মানে ম্যাক্সিমাম ট্যাক্সেসটো কমপ্লিট হয় ডিবেটেবল হয় বাট এইটো বস্তুটো বহুত বেশি হেল্প হৈছিল ডিফারেন্ট পার্সপেক্টিভ so this is the answer ঠিক আছে so thank you so much এটা PDF আপনি টেলিগ্ৰামত পাই যাব আৰু আমাৰ লগত আপুনি টেলিগ্ৰাম WhatsAppত নোটছৰ কাৰণে কানেক্ট হ'ব পাৰে আৰু ট্ৰাই কৰিব এইটো নোটছ to মানে ল'বলৈ আৰু ডেইলি ৰিভাইজ কৰি থ্যাংক ইউ so much